বিলাসীপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। ঘৰৰ সন্মুখত খেলি থকা শিশুক মহতিয়াই নিলে মিনি ট্ৰাকে। চিটাতে নিহত কণমানি শিশুটি। বিলাসীপাৰাৰ কাঠালদি প্ৰথম খণ্ড গাঁৱত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। এখন তীব্ৰবেগী মিনি ট্ৰাকে মহতিয়াই নিলে এটি কণমানি শিশুক। ঘটনাস্থলীতে নিহত হয় কণমানি শিশুটি। ঘৰৰ সন্মুখত খেলি থকা অৱস্থাতেই শিশুটিক প্ৰচণ্ড খুন্দা মিনি ট্ৰাকখনৰ, ফলত থিততে মৃত্যু হয় শিশুটিৰ। নিমিষতে হোৱা ধোৱা লাগে অঞ্চলটোত। ৰাইজে শিশুটিক ততাতৈয়াকৈ হাস্পতাললৈ লৈ যায় যদিও ইতিমধ্যে মৃত্যু হৈছিল শিশুটিৰ। আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা মিনি ট্ৰাকখন। এই ঘটনাই পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।